মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত নৱম শ্ৰেণীৰ বৈচিত্ৰময় অসম নামৰ কিতাপখনৰ প্ৰথমটো পাঠ আহোমসকল পূৰ্বাঞ্চল দায় সাহিত্য সভা এই পাঠটিৰ যিখিনি বাট ভিত্তিক প্ৰশ্ন আছিলে এইখিনি আমি আলোচনা কৰিম যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিভি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে প্ৰশ্নাৱলীৰ এক নম্বৰত দিছিলে যে আহোমসকল আদিতে কোন জাতিৰ লোক আছিল আমি আঠ নম্বৰ পৃষ্ঠাতে পাইছিলো পাঠিৰ আৰম্ভণিত যে আহোমসকল আদিতে তাই জাতিৰ লোক আছিল দুই নম্বৰ প্ৰশ্নটো আহোমসকলৰ আদিবাসস্থান ক'ত আছিলে উত্তৰটো হ'ব আহোমসকলৰ আদিবাসস্থান আছিলে চীন দেশৰ দক্ষিণ পশ্চিম অঞ্চলত আৰু বৰ্তমানৰ ইউনিয়ন প্ৰদেশৰ মুংমাও ৰাজ্যত আহোমসকলৰ আদিবাসস্থান আছিল তোমালোকে যদিহে এই কুৱেশ্যন আনচাৰখিনি কপি কৰি ল'বলৈ বিচৰা ডেছক্ৰিপশ্যন থকা প্ৰথম লিংকটোত ক্লিক কৰিবা লগতে এই কুৱেশ্যন আনচাৰসমূহ তোমালোকে আমাৰ ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপত ভাবা ডেছক্ৰিপশ্যনত থকা লিংকবিলাকত ক্লিক কৰি ফ'ল' কৰি ল'বা তিনি নম্বৰ প্ৰশ্ন আহোমসকলে কিমান বছৰ অসমত শাসন কৰিছিলে এই পাঠটো পঢ়োঁতে পাইছিলোঁ আঠ নম্বৰ পৃষ্ঠাতে যে আহোমসকলে প্ৰায় ছয়শ বছৰ অসমত শাসন কৰিছিল চাৰি নম্বৰ প্ৰশ্ন আহোমসকলৰ আদি ভাষা কি আছিলে উত্তৰটো হব আহোমসকলৰ আদি ভাষা আছিলে টাই বা শ্যান মানে আগতে তেওঁলোকে যিটো ভাষা কৈছিল সেইটো কোৱা হয় আদি ভাষা বুলি পাঁচ নম্বৰ প্ৰশ্ন আহোমসকলৰ কেইটিমান উৎসৱৰ নাম লিখা মানে আহমসকলে পালন কৰা কেইটামান উৎসৱৰ নাম তোমালোকক লিখিবলৈ গৈছে এনেদৰে লিখিব পাৰা যে আহমসকলে পালন কৰা কেইটামান উৎসৱৰ নাম হৈছে মেডাম মেফি চাইফা ৰিখন জাচিংফা লাইলুংখাম আদি তেওঁলোকে পালন কৰা উৎসৱৰ বিষয়ে আমি ন নম্বৰ পৃষ্ঠত পঢ়িবলৈ পাইছিলোঁ তোমালোকেও চাই ল'বা ছয় নম্বৰত দিছিলে চমু টোকা লিখিবলৈ লাচিত বৰফুকন সতীজয়মতী টেঙাই মহন পণ্ডিত প্ৰৱৰ দম্বৰুধৰ দেওধাই ফুকন কৃষ্ণকান্ত সন্দিকৈ পদ্মনাথ গোহাঁই বৰুৱা এওঁলোকৰ বিষয়ে চমুকৈ লিখিবলৈ দিছে আমাৰ কিতাপখনত এওঁলোকৰ বিষয়ে দিছে তাৰ পৰা ধুনীয়াকৈ ইম্পৰ্টেণ্ট পাৰ্টকেইটা তোমালোকক লিখিবলৈ গৈছে প্ৰথমে আমি লিখিছোঁ লাচিত বৰফুকনৰ বিষয়ে আৰু লাচিত বৰফুকনৰ বিষয়ে তোমালোকে নিশ্চয় অলপ হলেও জানা এনেদৰে লিখিবা যে লাচিত বৰফুকনৰ জন্ম হৈছিলে ষোল্লশ বাৰ খ্ৰীষ্টাব্দত অসমৰ ইতিহাসত দেশপ্ৰেমিক বিৰু বুলি ক'লে লাচিত বৰফুকনৰ নামেই লোৱা হয় লাচিত বৰফুকনৰ দেউতাকৰ নাম আছিলে মোমাই তামুলী বৰবৰুৱা লাচিত বৰফুকনে অতি সাধাৰণ অৱস্থাৰ পৰা নিজৰ কৰ্ম দক্ষতাৰ ফলত আহোমৰ সেনাপতিৰ পদৰ অধিকাৰী হৈছিল ষোল্লশ সাতষষ্ঠি চনৰ বিছ আগষ্টত আহোম মোগলৰ মাজত যুদ্ধ আৰম্ভ হৈছিল এই যুদ্ধত লাচিতৰ নেতৃত্বত অসমে বিজয় সাব্যস্ত কৰিছিলে আহোম আৰু মোগলৰ মাজৰ সৰ্বশেষ যুদ্ধখনে হৈছে শৰাইঘাটৰ যুদ্ধ আৰু সেই শৰাইঘাটৰ যুদ্ধৰ বিষয়ে আমি ক্লাছ ছেভেনতো তোমালোকে পাইছা অসমীয়াত বা চতুৰ্থ বা ফাইভতো তোমালোকে পঢ়িবলৈ পাইছিলা কিমান চনত হৈছিলা শৰাইঘাটৰ যুদ্ধ ষোল্লশ এসত্তৰ চনৰ মাৰ্চ মাহৰ মাজ ভাগত শৰাইঘাটৰ যুদ্ধখন সংঘটিত হৈছিল গতিকে এইটো কুৱেশ্যন কেতিয়াবা পৰীক্ষাত দি দিব পাৰে ভিতৰৰ পৰা যে শৰাইঘাটৰ যুদ্ধ কিমান চনত হৈছিল তোমালোকে মনত ৰাখিবা যে শৰাইঘাটৰ যুদ্ধ হৈছিলে ষোল্লশ এসত্তৰ চনত আৰু কাৰ কাৰ মাজত হৈছিল শৰাইঘাটৰ যুদ্ধ হৈছিলে লাচিত বৰফুকন আৰু মোগলসকলৰ মাজত মোগলৰ সেনাপতি ৰামসিংহৰ মাজত এই যুদ্ধত লাচিতৰ নেতৃত্বত অসমীয়া শৈনয় দেখুওৱা বীৰত্বৰ নজিৰ পাবলৈ নাই আহোম আৰু মোগলৰ মাজত সংঘটিত হোৱা শৰাইঘাটৰ যুদ্ধ অসম তথা ভাৰত ভাৰতীয় ইতিহাসৰ এক গুৰুত্বপূৰ্ণ ঘটনা তদুপৰি এই যুদ্ধত অসমৰ জয়লাভ তাতোকৈ গুৰুত্বপূৰ্ণ ঘটনা আছিলে শৰাইঘাটৰ যুদ্ধৰ কিছুদিন পাছত ষোল্লশ বাসত্তৰ চনত এইগৰাকী অসমবীৰৰ গুৱাহাটীতে মৃত্যু হয় গতিকে এনেদৰে তোমালোকে যদি সেই বিচৰা লিখি ল'বা আৰু যদি দীঘলীয়াকৈ লাগে বা ইয়াতকৈ যদি চুটিকৈ লাগে তেতিয়াও কমেণ্ট কৰিবা মই তোমালোকক লিখি দিবলৈ চেষ্টা কৰিম তাৰপিছত আমাক সতী জয়মতীৰ বিষয়ে লিখিবলৈ বিচাৰে সতী জয়মতীৰ বিষয়ে আমি পঢ়িবলৈ পাইছো এনেদৰে লিখিবা যে সতী জয়মতী আছিল আহোমৰ তুংখুঙীয়া শৈদৰ্কৰ গদাপানীৰ পত্নী মানে গদাপানীৰ ঘৈণীয়েকৰ নাম আছিলে সতী জয়মতী সতি আৰু দেশৰ হকে জীৱন ত্যাগ কৰাৰ বাবে জয়মতী অসম বুৰঞ্জীৰ এক উল্লেখনীয় চৰিত্ৰ সেই সময়ৰ মন্ত্ৰী লালুক খোলাই কু অভিসন্ধি কৰি কেইবাজনো উপযুক্ত ৰাজকোঁৱৰ থকা স্বত্বেও চুলি কফাবা লৰা ৰজাত তেওঁ ৰজা পাতিছিল কু অভিসন্ধি মানে চল প্ৰবঞ্চনা এইবিলাক কৰি মানে বহুকেইজন সেই সময়ত উপযুক্ত ৰাজকোঁৱৰ আছিলে ৰাজ সিংহখনত বহিবৰ বাবে কিন্তু সেই সময়ৰ মন্ত্ৰী লালুক খোলাই কু অভিসন্ধি কৰি চুলি কঁফাবা লৰা ৰজা ৰজা পাতিছিলে সেইকাৰণে কোনো কোনোবাজন কোঁৱৰে বিদ্ৰোহ কৰিব বুলি বা স্বৰ্গদেৱৰ প্ৰাণ লব বুলি ভয়তে কোঁৱৰসকলৰ অংগক্ষত কাৰ্য আৰম্ভ কৰিলে অংগক্ষত কৰিলে কোঁৱৰসকল ৰজা হবলৈ নোৱাৰে কিহৰ কাৰণে অংগক্ষত কৰিছিলে মানে কাৰোবাৰ নাকটো কাটি দিছিলে কাৰোবাৰ হাতখন তেনেকুৱা ধৰণৰ বা কোনোবা ঠাইত আঘাত কৰিছিলে গতিকে অংগক্ষত বুলি কোৱা হয় গতিকে অংগক্ষত হলে তেওঁ আহ ৰজা হবলৈ নোৱাৰে সেইকাৰণে কোঁৱৰসকলক অংগক্ষত কৰিছিল অংগক্ষত কৰিলে কোঁৱৰসকল ৰজা হবলৈ নোৱাৰে সেই কোঁৱৰসকলৰ ভিতৰত জয় সতী জয়মতীৰ গিৰিয়েক বা স্বামী গদাপানিও আছিল অন্যতম অংগতক্ষৰ পৰা হাত সাৰিবৰ বাবে জয়মতীৰ অনুৰোধত গদাপানী নগা পাহাৰলৈ পলাই গৈছিল জয়মতীয়ে বহুতো কাহুতি মিনতি কৰাৰ পিছত গদাফানীয়ে সি কৰিছিল সেই অংগৎক্ষাৰ পৰা হাত সাৰিব থাকিবলৈ তেওঁ নগা পাহাৰলৈ পলাই গৈছিল আৰু নগা পাহৰলৈ গৈ নগাওৰ বেগ ধৰি আহ তাতে তেওঁ কিছুদিন বাস কৰিছে এইফালে গদা পানীক বিচাৰি নাপায় গদাপানী কত লুকাই আছে জানিবৰ কাৰণে লালুকফুলাই জয়মতীক জেৰেঙাৰ চাপৰিলৈ নিৰ্জন স্থানত ৰাখি যিকোনো উপায়েৰে জয়মতীৰ মুখৰ পৰা গদাপানীৰ বাতৰি উলিয়াবলৈ চাওদাঙক আদেশ দিলে গদাপানীটো নগাবাহৰলৈ গৈছিল গোটেই গদাপানীকটো বিচাৰি নাপায় গদাপানীক বিচাৰি নোপোৱাৰ কাৰণে কি কৰিছিল সেই গদাপানী কত লুকাই আছে জানিবৰ কাৰণে লালুক খোলাই জয়মতীক জেৰেঙাৰ চাপৰিলৈ দি জেৰেঙা পথাৰৰ নাম শুনা পাইছা তাতে কি হৈছিল জয়মতীৰ মৃত্যু হৈছিল সেই জেৰেঙাৰ চাপৰিলৈ নিৰ্জন স্থান নিৰ্জন স্থান মানে কোনো মানুহজনী নথকা হাবি জংঘল এনেকুৱা ধৰণৰ ঠাই ৰাখি যিকোনো উপায়েৰে জয়মতীৰ মুখৰ পৰা গদাপানী আহ ক'ত আছে জানিবলৈ চাওদাঙক আদায় দি চাওদাং মানে হৈছে পালি পহৰি বা সৈন্য বুলিও কব পৰা চাওদাঙে ৰকমে বুজাই বঢ়াই পুচলাই উচতাই ভয় দেখুৱাই জয়মতীৰ মুখৰ পৰা গদাপাণীৰ বিষয়ে জানিবলৈ বিচাৰিলে কিন্তু জয়মতীয়ে একোকে নকলে চাওদাংসকলে বহুতো বুজাইছিল জয়মতীক যে গিৰিয়েকৰ বিষয়ে কবলৈ দিছিল নহলে তাইক শাস্তিৰ সন্মুখীন হব পাৰে এনেকুৱা ধৰণে বা বিভিন্ন ধৰণৰ ভয় দেখুৱাইছিল কিন্তু গদাপাণীৰ বিষয়ে জয়মতীয়ে একোকে ন নকলে গদাপানীৰ বিষয়ে একো নোপোৱাত চাওদাঙে জয়মতীক দুই এটাকৈ শাস্তি দিবলৈ ধৰিলে তথাপিও কিন্তু জয়মতীয়ে একোকে নকলে গদাপানীৰ বিষয়ে যেতিয়া নকলে তেতিয়া চাওদাংসকলে কি কৰিলে সুতি জয়মতীক বিভিন্ন ধৰণে শাস্তি দিবলৈ ধৰিলে এনেদৰে চৈধ্য দিন নিৰ্জন জেৰেঙাত শাস্তি ভুগি ইংৰাজী ষোল্লশ ঊনাশী চনৰ অসমীয়া মাহৰ তেৰ চোতৰ দিনা জয়মতীক কুঁৱৰী নশ্বৰ দেশ ঠিক কৰে এনেদৰে চৈধ্য দিন নিৰ্জন জেৰেঙাত শাস্তি ভুগি চৈধ্য দিন সতী জয়মতীয়ে শাস্তি ভুগিছিল সেই চাওদাঙৰ পৰা বা বিভিন্ন মানুহৰ গালি শুকনি এইবিলাক খুঙিছিল চাওদাংসকলৰ বা ৰজাৰ বা লালুক খোলাৰ মন্ত্ৰী লালুক খোলাৰ গতিকে এনেকুৱা ধৰণৰ শাস্তি ভুগি চৈধ্য দিনৰ মূৰত ষোল্লশ ঊনাশী চনৰ অসমীয়া মাহৰ তেৰ চোতৰ দিনা জয়মতী কুঁৱৰীয়ে নশ্বৰদেশ ত্যেগ কৰিছিল মানে তেওঁৰ মৃত্যু হৈছিল গতিকে এইখিনিয়ে আছিল সতী জয়মতীৰ বিষয়ে তাৰপিছত আমি আমাক লিখিবলৈ দিছিল টেঙাই মহনৰ বিষয়ে এনেদৰে লিখিবা যে টেঙাই মহনৰ জন্ম হৈছিলে সোতৰশ পোন্ধৰ চনত চৰাইদেউত তেওঁ আছিল অসমৰ প্ৰথমজন অভিধান প্ৰণেতা তিনিজন ককায়েক ভায়েকৰ মাজত টেঙাই মহন আছিল সৰু আহোম ৰাজত্বৰ শেষৰ ফালে আহোম দৰবাৰত বিভিন্ন কাৰণত আহোম ভাষাৰ পৰিৱৰ্তে অসমীয়া ভাষাই লাহে লাহে প্ৰসৰতা লাভ কৰিছিল আনহাতে আহোম ভাষাই ক্ৰমান্বয়ে অৱহেলিত হোৱাৰ লগতে দৈনন্দিন কথা বতৰাৰ পৰাও আঁতৰি যাবলৈ ধৰিলে এতিয়া যেনেদৰে আমাৰ অসমীয়া মানুহবিলাকে কি কয় লাহে লাহে ইংৰাজী ক'বলৈ ধৰে বা নিজকে স্মাৰ্ট দেখুৱাবলৈ ইংৰাজী বেছিকৈ ব্যৱহাৰ কৰে ঠিক তেনেকুৱা ধৰণে এই আহোম ভাষাটো ক্ৰমান্বয়ে কি হৈছিল অৱহেলিত হৈ আহিছিল আমাৰ যেনেকুৱা এতিয়া অসমীয়া ভাষাটোৰ অৱস্থা হৈছে ঠিক তেনেকুৱা ধৰণৰ আৰু দৈনন্দিন কথা বতৰাৰ পৰাও লাহে লাহে ভাষাটো আঁতৰিবলৈ ধৰিলে আগতে আহোম ভাষাৰে ইজনে আঞ্চলনৰ কথা পাতিছিল আমি এতিয়া তেনেদৰে কথা পাতোঁ অসমীয়া ভাষাতে কিন্তু আজিকালি কি হয় কিছুমানে ইংৰাজীতে কথা পাতে গতিকে তেনেকুৱা ধৰণে অসমীয়া ভাষাটো যেতিয়া যেনেকুৱা অৱহেলিত হৈ আছে ঠিক তেনেকুৱা ধৰণে তেতিয়া আহোম ভাষাটো ক্ৰমান্বয়ে অৱহেলিত হৈ আহিছিল এনেস্থলত আহোমৰ সচেতন বুদ্ধিজীৱীসকলে ভাষা বৰ্ণ নিৰ্বিশেষে ভৱিষ্যত প্ৰজন্মই যাতে আহোম ভাষাটো শিকিব পাৰে তাৰ বাবে গুণাগথা কৰিবলৈ ধৰে এতিয়া আমাৰ মানুহবিলাকে যেনেদৰে চিন্তা কৰে বুদ্ধিজীৱীসকলে যে অসমীয়া ভাষাটো লাহে লাহে শিকিছে মানুহে ক'বলৈ কম কৰিছে বেছিভাগে ইংৰাজীত ক'বলৈ বিচাৰে বা হিন্দী হিন্দীত ক'বলৈ বিচাৰে ঠিক তেনেকুৱা ধৰণে এতিয়া মানুহবিলাক যেনেকৈ চিন্তিত হৈ আছিল অসমীয়া ভাষাটোৰ ওপৰত ঠিক তেনেদৰে সেই সময়ত আহোম ভাষাটোৰ ওপৰতো সচেজন বুদ্ধিজীৱী লোকসকলে চিন্তিত হৈছিল বা আলোচনা কৰিছিল যে কি কৰিলে ভাল হ'ব তাৰ ফলশ্ৰুতিতেই টেঙাইমোহনে এখন আহোম অভিধান প্ৰণয়নৰ কাম ভাৰতত লৈছিল স্বৰ্গদেউ গৌৰীনাথ সিংহৰ ৰাজত্বৰ শেষৰ ফালে সোতৰশ পয়সত্তৰ চনত টেঙাইমোনে বৰ কাষত হুংমুং পুথি নামৰ এখন অভিধান পুথি ৰচনা কৰে ঊনৈছশ বাৰ চনত কোচবিহাৰৰ কৈলাশ চন্দ্ৰ সেন নামৰ ব্যক্তি এজনৰ পৰা হেমচন্দ্ৰ গোস্বামীদেৱে টেঙাই মহনে লিখা বৰকাকত হুহুং পুথিখন উদ্ধাৰ কৰি বুৰঞ্জী আৰু পুৰাত্ব বিভাগত জমা দিয়ে ওঠৰশ তেইছ চনত ডিব্ৰুগড় জিলাৰ খোৱাঙত তেওঁৰ মৃত্যু হয় এইখিনিয়ে আহিছিল টেঙাই মহানৰ বিষয়ে তাৰপিছত আমাক কৈছিলে পণ্ডিত প্ৰৱৰ ডম্বোধৰ দেওধাই ফুকনৰ বিষয়ে লিখিবলৈ এনেদৰে লিখিবা শ্ৰীদম্বৰুধৰ দেওদাই ফুকনদেৱৰ জন্ম হৈছিল ঊনৈছশ বাৰ চনত তেতিয়াৰ চৰাইদেউ মহুমৰ অন্তৰ্গত খালৈ ঘুগৰা মৌজাৰ অন্তৰ্গত আখৈয়া দেওধাই গাঁৱৰ এটা মধ্যবিত্ত পৰিয়ালত মানে বেছি ধনীও নহয় বেছি দুখীয়াও নহয় যিবিলাক আইতাকৈ যে মধ্যবিত্ত পৰিয়াল বুলি ঠিক তেনেকুৱা এটা পৰিয়ালত তেওঁ জন্ম লাভ কৰিছিল তেওঁৰ দেউতাকৰ নাম আছিলে গংগাৰাম ফুকন আৰু মাকৰ নাম আছিলে চাদৈ ফুকন ডম্বৰুধৰ ফুকনদেৱে এম ভি স্কুলৰ পাছত অধিক আগনা বাঢ়ি টাই ভাষা সংস্কৃতিকে সামোচ মাৰি একান্তভাৱে অধ্যয়ন কৰিবলৈ লৈছিল অতি কম সময়ৰ ভিতৰতে টাই ভাষাত তেওঁ বুটপত্তি লাভ কৰিবলৈ সক্ষম হোৱা ফুকনদেৱে এজন টাই পণ্ডিত হিচাপে খ্যাতি লাভ কৰিছিল ফুকনদেৱক অসম বুৰঞ্জী আৰু পুৰাত্ব বিভাগৰ মুৰববী ডক্টৰ সূৰ্য কুমাৰ ভূঞাদেৱে ঊনৈশশ একত্ৰিশ চনত টাই আহোম ভাষাৰ বিশেষজ্ঞ হিচাপে টাই আহোম বুৰঞ্জী অনুবাদৰ বাবে গুৱাহাটীলৈ মাতি নিয়ে বিভিন্ন আলোচনা চক্ৰত অংশগ্ৰহণৰ বাবে তেখেতে কেইবাবাৰো অসমৰ তেখেতে প্ৰতিষ্ঠা কৰা অনুষ্ঠানসমূহ হৈছে ঊনৈছশ পয়সত্তৰ চনত সদৌ অসম ব্ৰদ্ধশী চনত পূৰ্বাঞ্চল টাই সাহিত্য সভা ইত্যাদি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ টাই ভাষা সংস্কৃতিৰ বিকাশৰ হকে ধপলিয়াই ফুৰা মুলুং ডম্বৰু দেওধাই ফুকনদেৱৰ ডিব্ৰুগড় জিলাৰ ৰেঙেৰিত অনুষ্ঠিত পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ দশম অধিৱেশনৰ পাছদিনা অৰ্থাৎ পোন্ধৰ দুই দুই ঊনৈছশ তিৰান্নব্বৈ চনত বা তাৰিখত আবেলি তেওঁৰ হৃদৰোগত আক্ৰান্ত হয় ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত তেওঁৰ পৰলোকপ্ৰাপ্তি ঘটে মানে তেওঁৰ মৃত্যু হয় এইখিনি আছিল পণ্ডিত প্ৰৱৰ ডম্বৰুধৰ দেওধাই ফুকনৰ বিষয়ে এইবাৰ আমি কৃষ্ণকান্ত সন্দিকৰ বিষয়ে লিখি দিছোঁ তোমালোকক এনেদৰে লিখিবা যে কৃষ্ণকান্ত সন্দিকৈদেৱৰ জন্ম হৈছিলে ওঠৰশ আঠান্নব্বৈ চনৰ যোৰহাটত চনত যোৰহাটত আৰু তেওঁৰ দেউতাকৰ নাম আছিলে ৰাধাকান্ত সন্দিকৈ আৰু তেওঁৰ মাকৰ নাম আছিলে নাৰায়ণী সন্দিকৈ কৃষ্ণকান্ত সন্দিকৈ আছিল অসমৰ এজন বিদগ্ধ পণ্ডিত তেওঁৰ প্ৰকাশিত ইংৰাজী গ্ৰন্থ তিনিখন শ্ৰীহৰ্ষৰ নৈখত চৰিতৰ ইংৰাজী অনুবাদ আৰু টীকা সম্বলিত পুথি নৈখত চৰিত সোমদেৱৰ যশশ ছিলকৰ ভিত্তিত ৰচিত পুথি যশশ ষ্টিল ইণ্ডিয়ান কালচাৰ আৰু মাৰাঠী লেখক প্ৰৱৰ্ষেনৰ প্ৰকৃত পুথি সেতু বন্ধনৰ ভাষ্য সেতু বন্ধন ইয়াৰোপৰি বিভিন্ন গৱেষণা আলোচনীত ভাৰতত্ব সম্পৰ্কেও ভালেমান তেওঁ প্ৰবন্ধ লিখিছিল ঊনৈছশ একাৱন্ন চনত বহা অখিল ভাৰতীয় প্ৰাশ্য বিদ্যা সন্মিলনৰ লক্ষ্ণৌ অধিৱেশনৰ সভাপতিত্ব তেওঁ কৰিছিল ঊনৈশশ তেৱন্ন চনত ৱাল পেয়াৰত বহা আন্তঃ বিশ্ববিদ্যালয় সমিতিৰো সভাপতি তেওঁ আছিল সভাপতি শব্দটো ভুল হৈ আছে পৰিলপ্ৰ হৈ আছে প লিখিবা বাঁহী মিলন আবাহন চেতনা আলোচনী আদি বাসত্ত প্ৰবন্ধ পাতি লিখিছিল তেওঁ অসম সাহিত্য সভাৰ গুৱাহাটী অধিৱেশনৰ সভাপতি আছিল কৃষ্ণকান্ত সন্দিকৈদেৱক ভাৰত চৰকাৰে ঊনৈছশ পঁচপন্ন চনত পদ্মশ্ৰী আৰু ঊনৈছশ সাতষষ্ঠি চনত পদ্মভূষণ উপাধিৰে বিভূষিত কৰিছিল মৃত্যুৰ আগে আগে তেওঁ তেওঁৰ ব্যক্তিগত পুথিভঁৰালটো গুৱাহাটী বিশ্ববিদ্যালয় দান কৰি যায় বিশ্ববিদ্যালয়লৈ দান কৰি যায় ঊনৈছশ বিৰাশী চনৰ সাত জুনত এইগৰাকী পণ্ডিতৰ মৃত্যু হয় গতিকে এইখিনি আছিল কৃষ্ণকন্ত সন্দিকৰ বিষয়ে এইবাৰ আমাক কৈছিলে পদ্মনাথ গোহাঁই বৰুৱাৰ বিষয়ে লিখিবলৈ অসমৰ এজন স্বনামধন্য সাহিত্যিক পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ জন্ম হয় ওঠৰশ এসত্তৰ চনৰ চৌব্বিছ অক্টোবৰত উত্তৰ লক্ষিমপুৰৰ নকাৰী গাঁৱত পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ দেউতাকৰ নাম আছিলে ঘৃণাৰাম আৰু মাকৰ নাম আছিলে লক্ষ্মীদেৱী শিক্ষাজীৱন সমাপ্ত কৰি তেওঁ প্ৰথমে কহিমা মধ্য ইংৰাজী বিদ্যালয়ত প্ৰধান শিক্ষক হিচাপে যোগদান কৰে আৰু পাছত যোৰহাটত কিছুকাল শিক্ষকতা কৰি ওঠৰশ তিৰান্নব্বৈ চনত তেজপুৰ নৰ্মাৰ স্কুললৈ আহে আৰু তাতে তেওঁ স্থায়ীভাৱে বসবাস কৰে তেওঁ বহুতো কবিতা পুথি বুৰঞ্জীমূলক নাটক উপন্যাস ধৰ্মমূলক গ্ৰন্থ আদি ৰচনা কৰি অসমীয়া সাহিত্যৰ ভঁৰাল টনকিয়াল কৰি থৈ গৈছে তেওঁ শিৱসাগৰত বহা অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশনৰো সভাপতি আছিল লগতে তেওঁ বিভিন্ন সাহিত্যিক আৰু সামাজিক অনুষ্ঠানৰ অধিৱেশনত সভাপতিত্ব কৰিছিল এইজনা সাহিত্যিকৰ ঊনৈছশ ছিয়াল্লিছ চনৰ সাত এপ্ৰিল তাৰিখে পৰলোক প্ৰাপ্তি হয় মানে তেওঁৰ মৃত্যু হয় গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টোত আহোমসকলৰ যিখিনি ভাতৃ যিখিনি প্ৰাক ভিত্তিক প্ৰশ্ন আছিল ইয়াৰে উত্তৰখিনি ইয়াৰে অতিৰিক্ত প্ৰশ্নবিলাকো তোমালোকৰ বাবে প্ৰয়োজনীয় সেইখিনি মই তোমালোকৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম তাত ক্লিক কৰি ডাইৰেক্ট কপি কৰি ল'ব পাৰিবা প্ৰথম লিংকটো তাত তোমালোকে ক্লিক কৰিলে কপি কৰি ল'বলৈ পাৰিবা আৰু তোমালোকে আমাক ছাপৰ্ট কৰিবা ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপত ফ'ল' কৰি ডেছক্ৰিপশ্যনত লিংকবিলাক দিয়া আছে আৰু বেলেগ বেলেগ চাবজেক্টৰ ভিতৰত যেনে কাছাৰৰ জনগোষ্ঠীসকল কাৰ্বিসকল কোচ ৰাজবংশীসকল গৰীয়া মৰিয়াৰ ঋষিসকল কাৰোসকল এওঁলোকৰ বিষয়েও যিখিনি পাতভিত্তিক প্ৰশ্ন আছিলে সেইখিনিৰ উত্তৰৰ ভিতৰত লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব তাত ক্লিক কৰি তোমালোকে চাই ল'বা